নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেল কেৰিয়াৰ প্লাছ আসামলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত আমি ইণ্ডিয়ান পলিটিৰ যোনটো ৰিভিজন সিৰিজ ষ্টাৰ্ট কৰিছিলোঁ তাৰ আমি দ্বিতীয়টো পাৰ্ট ডিছকাছ কৰিম। আপোনালোকে আমাক কেৰিয়াৰ প্লাছ আসাম চাৰ্চ কৰি পেলাই ইনষ্টাগ্ৰামত আৰু PDFৰ কাৰণে টেলিগ্ৰামত ফ'ল' কৰিব পাৰিব। আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন, দ্য মেথড অফ এমেণ্ডিং দ্য কনষ্টিটিউশ্যন বাই পপুলাৰ ভেটো ইজ ফাউণ্ড ইন। এতিয়া এই যোনটো পপুলাৰ ভেটো আছে এইটোক আৰু কি বুলি ক'ব পাৰি? এই পপুলাৰ ভেটোটোক আৰু কয় ৰেফাৰেণ্ডাম বুলি। অ'কে, ৰেফাৰেণ্ডাম বুলিও কয়। আৰু ৰেফাৰেণ্ডাম মানে অসমীয়াত ক'ব গ'লে কি হয়? গণভোট। অ'কে, চ' গণভোটৰ জৰিয়তে আমাৰ কনষ্টিটিউশ্যনখন যোনটো এমেণ্ড কৰা ৱে আছে সেইটো ক'ৰ পৰা লোৱা গৈছে? সেইটো লোৱা গৈছে ছুইজাৰলেণ্ডৰ পৰা। গতিকে অপশ্যন বিটো শুদ্ধ হ'ব। The phrase equality before law used in Article 14 of Indian Constitution has been borrowed from where? এই যোনটো equality before law এই যোনটো phrase আছে এই phrase-টো আমাৰ সংবিধানত ক'ৰ পৰা লোৱা হৈছে? এইটো লোৱা হৈছে ব্ৰিটেইনৰ পৰা। গতিকে ইয়াতো অপশ্যন বিটোৱে শুদ্ধ হ'ব। Which one of the following judgments stated that secularism and federalism are the basic features of the Indian Constitution? এতিয়া সেকুলাৰ মানে কি হয়? সেকুলাৰ মানে হ'ল যে কোনো স্পেচিফিক ৰিলিজন নথকা, ঠিক আছে? আৰু ফেডাৰেলিজিম মানে বা ফেডাৰেল মানে কি হয়? এনেকুৱা এটা ছিষ্টেম অফ গভৰ্ণমেণ্ট য'ত পাৱাৰ্ছবিলাক চেণ্টাৰ আৰু ষ্টেটৰ মাজত ডিভাইড কৰা থাকে, ঠিক আছে? চ' এতিয়া এই যোনটো সেকুলাৰিজিম আৰু ফেডাৰেলিজিম এই দুটা আমাৰ কনষ্টিটিউশ্যনৰ বেছিক ফিচাৰ্ছ বুলি কোনটো জাজমেণ্টত কোৱা হৈছিল? এইটো কোৱা হৈছিল ইন SR বোমাই কেছ। গতিকে অপশ্যন বিটো শুদ্ধ হ'ব। মানে এইটো কেতিয়া হৈছিল? SN বোমাই ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া ইন 1994ত। Who among the following was not a member of the drafting committee of the Indian Constitution? এতিয়া চাব, যোনখন ড্ৰাফটিং কমিটি আছিলে সেই ড্ৰাফটিং কমিটিখনত টোটেল মেম্বাৰ আছিল কিমান? 7জন, 7 মেম্বাৰ্ছ আছিল, ঠিক আছে? সেই 7 মেম্বাৰ্ছত ৰাজেন্দ্ৰ প্ৰসাদ কেতিয়াও তাৰ মেম্বাৰ নাছিলে ড্ৰাফটিং কমিটিখনৰ, ঠিক আছে? গতিকে ইয়াত অপশ্যন চিটো শুদ্ধ হ'ব। ৰাজেন্দ্ৰ প্ৰসাদ কোন আছিলে? হি ৱাজ এ ৰুল এণ্ড প্ৰচিডিঅ'ৰ এণ্ড ষ্টিয়াৰিং কমিটিৰ মেম্বাৰ আছিল। অ'কে, এতিয়া আমি চাওঁ হওক সেই 7টা ড্ৰাফটিং কমিটিৰ যোন 7জন মেম্বাৰ আছিল তেওঁলোক কোন কোন আছিল? চাব, on 29th August 1947 the drafting committee of the Indian Constitution was appointed and had 7 members. কেতিয়া এপইণ্ট হৈছিল? 29th August 1947ত। কোন কোন আছিল? আলাদি কৃষ্ণস্বামী আয়াৰ, এন গোপালাস্বামী, BR আম্বেদকাৰ। BR আম্বেদকাৰ কি আছিল? চেয়াৰমেন আছিল। KM মুন্সি, মহম্মদ সাদুল্লাহ, BL মিটাৰ আৰু DP খেতান। এই মহম্মদ সাদুল্লাহ ইম্পৰ্টেণ্ট হয়, এইটো সোধে যে অসমৰ পৰা আমাৰ ড্ৰাফটিং কমিটিত মেম্বাৰ কোন আছিল? এণ্ড হি ৱাজ মহম্মদ সাদুল্লাহ। দ্য আইডিয়া অফ পাৰ্লিমেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ইজ এডপ্টেড ফ্ৰম হুৱেৰ? যোনটো পাৰ্লিমেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট আছে সেইটো ক'ৰ পৰা লোৱা হৈছে? সেইটো লোৱা হৈছে UKৰ পৰা। অপশ্যন বি। Who among the following proposed the suggestion for a constituent assembly first in 1935? So 1935ত কনষ্টিটুৱেণ্ট এছেম্বলি এখন লাগে বুলি ছাজেশ্যনটো কোনে দিছিলে? MN ৰয়। অপশ্যন ডি। From where the procedures for the amendment of the constitution was taken? এটা চাব, আমাৰ কনষ্টিটিউশ্যন কি কৰিব পাৰি? এমেণ্ড কৰিব পাৰি, হয়নে? যেনেকৈ এমেণ্ড কৰি কৰি বহুতকেইটা আৰ্টিকল আহিলে, হয়নে? যেনেকৈ GST কাৰণে আহিলে, ধৰক EWSৰ কাৰণে আহিলে, হয়নে? চ' এইবিলাক কেনেকৈ আহিছে? বা এমেণ্ডিং দ্য কনষ্টিটিউশ্যন। সেই এমেণ্ড কৰা যোনটো প্ৰচিজিঅ'ৰ সেই প্ৰচিজিঅ'ৰটো কোনখন কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে? কোনখন দেশৰ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে? ফ্ৰম চাউথ আফ্ৰিকা। অপশ্যন বি। By which of the following act the system of diarchy was introduced at the center? So diarchy যোনটো ছিষ্টেম আছিল সেই ছিষ্টেমটো চেণ্টাৰত কোনখন এক্টৰ থ্ৰুদি ইণ্ট্ৰডিউচ কৰিছিল? বাই দ্য
গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 গতিকে অপশ্যন এটো শুদ্ধ হ'ব which of the following act introduce separate electorate for Muslims so মুছলিম সকলৰ কাৰণে separate electorate introduce কৰা একখন কোনখন হয় Act of 1909 option B এই 1909 যোনখন এক্ট আছে ইয়াক আৰু কি বুলি জনা যায় আপোনালোকে কমেন্টত জনাব The concept of constitution first originated in which of the following country কনষ্টিটিউচনৰ যোনটো কনসেপ্ট আছে যে কনষ্টিটিউচন এখন থাকিব লাগে সেই যোনটো কনসেপ্ট সেই কনসেপ্টটো প্ৰথমতে কোড অৰিজিন হৈছিল হেতু অৰিজিন হৈছিল প্ৰথমতে ব্ৰিটেইনত অপচন বি Who presided over the inaugural meeting of the Constituent Assembly of India আমাৰ Constituent Assembly খনৰ যোনখন inaugural meeting আছিল সেই inaugural meeting খন কোনে প্ৰিসাইড কৰিছিল by Dr. Sasidananda Sinha option C The idea of ombudsman is taken from which of the following country ombudsmanৰ যোনটো কনসেপ্ট যোনটো আইডিয়া সেই আইডিয়াটো কৰ পৰা লোৱা হৈছে মনত ৰাখিব সুইডেনৰ পৰা অপচন সি Which act passed by the British Parliament to address the shortcomings of the regulating of the Act of 1773 is also known as East India Company Act 1784 এতিয়া চাব যোনখন ৰেগুলেটিং এক্ট আছিল অফ 1773 তাৰ যোনবিলাক অভাৱ আছিল ওকে সেই অভাৱবিলাক পূৰণ কৰিবৰ কাৰণে এখন নতুন এক্ট আনিছিল যাৰ নাম আছিল ইষ্ট ইণ্ডিয়া কোম্পানী এক্ট 1784 ঠিক আছে সেই একখনক আৰু কি বুলি জনা যায় খুদিছে সেই একখনক আৰু জনা যায় পিটছ ইণ্ডিয়া এক্ট গতিকে অপচন সি টো শুদ্ধ হ'ব Which part of the Indian Constitution consists of article on election part 15 গতিকে অপচন A টো শুদ্ধ হ'ব The princely state of Hyderabad was brought under the Indian Union in which year Hyderabad খন Indian Unionৰ আন্ডাৰত কেতিয়া হৈছিলে 1948 ত অপচন বি আৰু অপাৰেশন যোনটো অপাৰেশন চলোৱা গৈছিল হায়দৰাবাদখন আমাৰ ইণ্ডিয়াৰ আন্ডাৰত আনিবৰ কাৰণে সেই অপাৰেশনটোৰ নাম কি আছিল অপাৰেশন পলো Separation of judiciary from the executive has been provided in where in the Indian Constitution so judiciary আৰু executive যোনটো separationৰ কথা কোৱা হৈছে হেতু আমাৰ কোনটো আমাৰ ইণ্ডিয়ান কনষ্টিটিউচনৰ কোড মেনশন কৰা আছে হেতু মেনশন কৰা আছে ইন দা DPSP ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি গতিকে অপচন সি টো শুদ্ধ হ'ব আৰু আৰ্টিকল কোনটো আৰ্টিকল 50 of DPSP so DPSP কৰ পৰা লোৱা হৈছে from the Irish Constitution কোনটো পাৰ্টত আছে পাৰ্ট 4 ত আছে Which of the following attribute in preamble states that no one should treat a fellow citizen as inferior so এটো আমাৰ preamble-ত fraternity আমি পোৱা যায় গতিকে অপচন ডি টো ইয়াত শুদ্ধ হ'ব so fraternity আমাক কি এনচিওৰ কৰে fraternity এনচিওৰ কৰে dignity of the individual আৰু কি কৰে unity and integrity of the nation okay which of the following is issued by the court in case of an illegal detention of a person so যেতিয়া এজন মানুহক illegally detention কৰে okay so তেতিয়া কোৰ্টে কি ইস্যু কৰে হাৰবাস কৰ্পাছ গতিকে অপচন এ টো শুদ্ধ হ'ব so হাৰবাস কৰ্পাছ মেন্ডামাছ সেন্টৰি কিউ ৱাৰেণ্টো এইবিলাক কি হয় ৰিটছ হয় in how many ways Indian citizenship can be lost so আমাৰ যোনটো ভাৰতীয় citizenship আছে সেই citizenship টো আমি তিনটা ওয়ে থ্ৰু দি হেৰুৱাব পাৰো so গতিকে ইয়াত অপচন সি টো শুদ্ধ হ'ব so সেই তিনটা কি হয় ফাৰ্স্টটো হৈ গল বাই ৰিনাংকেশন okay
সো মানে কি আমি যদি উইলিংলি আমাৰ সিটিজেনশিপটো এৰি দিওঁ সেকেন্ডটো হৈ গ'ল বাই ডেপ্ৰিভিয়েশ্যন সো ডেপ্ৰিভিয়েশ্যনত কি আহে যদিহে আমি ইণ্ডিয়াৰ বাহিৰত 7 বছৰতকৈ বেছি থাকোঁ যদিহে আমি বাই ফ্ৰডলি যদি আমি সিটিজেনশিপটো গেইন কৰোঁ যদিহে আমি আমাৰ কনষ্টিটিউশ্যনৰ প্ৰতি লয়েল নহওঁ যদিহে আমাৰ সিটিজেনশিপ নিউট্ৰেলাইজেশ্যন বা ৰেজিষ্ট্ৰেশ্যনৰ থ্ৰুদি 5 বছৰৰ গেইন কৰা 5 বছৰৰ পাছত আমি যদি যিকোনো এখন কাণ্ট্ৰিত 2 বছৰৰ কাৰণে যদি ইমপ্ৰিজণ্ড হৈ যাওঁ তেতিয়াও আমাৰ থ্ৰু ডেপ্ৰিভিয়েশ্যন আমাৰ সিটিজেনশিপটো গুচি যাব পাৰে আৰু যদিহে আমি যিকোনো এখন কাণ্ট্ৰিক ডিউৰিং ৱাৰ যদি হেল্প কৰোঁ অ'কে তেতিয়াও আমাৰ থ্ৰু ডেপ্ৰিভিয়েশ্যন আমাৰ সিটিজেনশিপটো গুচি যাব পাৰে আৰু 3 নম্বৰটো হৈ গ'ল বাই টাৰ্মিনেশ্যন সো বাই টাৰ্মিনেশ্যনত কি হয় যদিহে আমি বেলেগ এখন কাণ্ট্ৰি যদি আমি সিটিজেনশিপটো একচেপ্ট কৰি লওঁ অ'কে সো তেতিয়াও আমাৰ থ্ৰু টাৰ্মিনেশ্যন আমাৰ সিটিজেনশিপটো গুচি যাব পাৰে এতিয়া গেইন কেনেকৈ কৰিব পাৰোঁ সিটিজেনশিপ গেইন কৰিব পাৰোঁ বাই বাৰ্থ বাই ডিচেণ্ট অ'কে থাৰ্ডটো হৈ গ'ল বাই নিউট্ৰেলাইজেশ্যন বাই ৰেজিষ্ট্ৰেশ্যন আৰু বাই ইনকৰ্পৰেশ্যন অফ টেৰিটৰি অ'কে সো এই 5টা ৱে থ্ৰুদি আমি গেইন কৰিব পাৰোঁ আৰু 3টা ৱে থ্ৰুদি আমি আমাৰ সিটিজেনশিপ হেৰুৱাব পাৰোঁ মনত ৰাখিব এইখিনি ইম্পৰ্টেণ্ট হয় হোৱাট কেন বি দ্য মেক্সিমাম টাইম ইণ্টাৰভেল বিটুইন 2 ছেশ্যনছ অফ পাৰ্লিয়ামেণ্ট দুটা পাৰ্লিয়ামেণ্টৰ দুটা ছেশ্যনৰ মাজত মেক্সিমাম ইণ্টাৰভেল মেক্সিমাম গেপ কিমান হ'ব পাৰে 6 মান্থছ অপশ্যন ডি which of the following standing committees of parliament has no MP from Rajya Sabha এতিয়া চাব আমাৰ পাৰ্লিয়ামেণ্টত যোনকেইখন ষ্টেণ্ডিং কমিটি আছে তাৰ যোনখন এষ্টিমেট কমিটি আছে সেই এষ্টিমেট কমিটিত কোনো ৰাজ্যসভাৰ মেম্বাৰ নাথাকে গতিকে ইয়াত অপশ্যন বিটো শুদ্ধ হ'ব এতিয়া এই এষ্টিমেট কমিটি 30 মেম্বাৰ্ছ থাকে 30 মেম্বাৰ্ছ ক'ৰ পৰা থাকে ফ্ৰম লোকসভা থাকে এই কমিটিখনৰ টাৰ্ম কিমান হয় 1 year কাৰণে হয় okay what is the composition of electoral college for the election of vice president of India so vice president tok elect কৰিবৰ কাৰণে যোনখন electoral college আছে তাত composition কি হয় it composed of the members of both the houses of the parliament গতিকে option B টো শুদ্ধ হ'ব এতিয়া যদি আমাৰ প্ৰেসিডেন্টৰ কাৰণে খুদে সো প্ৰেসিডেন্টৰ কাৰণে ইলেক্ট্ৰেল কলেজত কোন কোন থাকে তাত ইলেক্টেড মেম্বাৰ্ছ অফ লোকসভা এণ্ড ৰাজ্যসভা থাকে ঠিক আছে তাৰপৰা লেজিসলেটিভ এছেম্বলি অফ দ্য ষ্টেটছ থাকে ঠিক আছে আৰু লেজিসলেটিভ এছেম্বলি অফ দ্য ইউনিয়ন টেৰিটৰি অফ দিল্লী আৰু পণ্ডিচেৰী থাকে চাব ইয়াত ইলেক্টেড মেম্বাৰ্ছহে থাকে কিন্তু প্ৰেসিডেন্টৰ কাৰণে ঠিক আছে নমিনেটেড মেম্বাৰ্ছখিনি নাথাকে কিন্তু ভাইচ প্ৰেসিডেন্টৰ কাৰণে both the houses of the parliament হয় কিন্তু তাত ইলেক্টেডো থাকে নমিনেটেডো থাকে ওকে who was the first woman speaker of Lok Sabha লোকসভাৰ প্ৰথম মহিলা অধ্যক্ষ কোন আছিল মেৰিয়া কুমাৰ অপশ্যন সি তেওঁ কেতিয়াৰ পৰা কেতিয়ালৈ আছিলে 2009 পৰা 2014 লৈকে আছিল the joint session of the two houses of the parliament is convened এতিয়া চাব দুটা হাউসেস পাৰ্লিয়ামেন্টৰ যোন দুটা হাউস আছে লোৱাৰ হাউস আৰু আপাৰ হাউস সেই দুটা হাউসৰ জইন্ট সেশন এটা কেতিয়া কনভে কৰা হয় যেতিয়া দুইটা হাউসৰ মাজত এটা ডেডলক সিচুৱেশন হয় ঠিক আছে সো সেই ডেডলক সিচুৱেশনটো কি হয় অতৰাবৰ কাৰণে কি কৰে প্ৰেসিডেন্টে এটা জইন্ট সেশন সামন কৰে ঠিক আছে আৰু সেই জইন্ট সেশনটো প্ৰিসাইড কোনে কৰে বাই দা স্পিকাৰ অফ দা লোকসভা আৰু সলভ কেনেকৈ কৰে সলভ কৰে বাই সিম্পল মেজৰিটি ঠিক আছে সো এই প্ৰশ্নটোৰ এতিয়া শুদ্ধ উত্তৰটো কি হ'ব when a bill passed by one house is rejected by the other house taxes approved by one house are rejected by the other house so এই দুইটা কন্ডিশন কি হয় এটা ডেডলক সিচুৱেশন হয় দুইটা হাউসৰ মাজতে গতিকে ইয়াত অপশ্যন ডি both B and C টো শুদ্ধ হ'ব what is the maximum strength prescribed for state legislative assembly so state legislative assembly maximum strength কিমান হ'ব পাৰে 500
Option B. A member of parliament will lose his membership of parliament if he is continuously absent from sessions for how many days? So সদস্য এজনে কিমান দিন সেশনত অবিৰতভাৱে অনুপস্থিত থাকিলে সংসদৰ সদস্য পদ হেৰুৱাব যদিহে তেওঁ 60 দিন absent থাকে গতিকে অপচন বি টো শুদ্ধ হ'ব Which innovative discussion process is introduced by the Indian Parliament to the world parliamentary system? So, our Indian Parliament introduce kora he process to ki hoy 0 hour. Option B. 0 hour mane ki hoy? Sunto session after 12 start hoy. ঠিক আছে এই 0 hour কি হয় যোনবিলাক পাব্লিকৰ ইস্যুজ থাকে ওকে যোনবিলাক পাব্লিকৰ ইম্পৰ্টেন্স যোনবিলাক ইস্যুজ থাকে সেইবিলাক কোনো পাৰমিশন নোলোৱাকে ডিসকাস কৰা যায় The Council of Ministers are collectively responsible to the. So, Council of Ministers bilak hoday কাৰ কাৰণে responsible হয় to the Lok Sabha. Important প্ৰশ্ন হয় মনত ৰাখিব Council of Ministers are always responsible to the Lok Sabha. Option C. আৰু এই কথাটো ক'ত মেনশ্যন কৰা আছে in Article 75. Under which pardoning power of the President, duration of sentence is reduced without changing its character. এটা প্ৰেচিডেণ্টৰ কিছুমান পাৰ্ডনিং পাৱাৰ থাকে কি থাকে যেনেকৈ কমিউটেশ্যন ৰেমিশ্যন ৰেপ্ৰাইভ আৰু ৰেস্পাইট সো এতিয়া আমাক সুধিছে যে সেই পাৰ্ডনিং পাৱাৰ গিটাৰ ভিতৰত কোনটো পাৱাৰ থ্ৰু দি প্ৰেচিডেণ্টে কি কৰিব পাৰে শাস্তিৰ টাইমটো কমাই দিব পাৰে কিন্তু শাস্তিৰ ক্যাৰেক্টাৰটো চেঞ্জ কৰিব নোৱাৰে সো হেতু হৈ গল কি আমাৰ ৰেমিশ্যন গতিকে অপচন বি টো শুদ্ধ হ'ব সো এটা আমি সেই পাৰ্ডনিং পাৱাৰ্স খিনি চাই লওঁ কি হয় So, under Article 72 of the Constitution, the President shall have the power to grant pardons, reprieves, respite or remission of punishment or to suspend, remit or commute the sentence of any person convicted of any offense where the sentence is a sentence of death. So, pardon mane ki hoy? It removes both the sentence and the conviction. So, pardon mane completely remove kori diye. Okay? Hetu হৈ গল pardon. So, তাৰ পৰা আহি গল commutation. So, এতিয়া commutation মানে কি হয় it denotes the substitution of one form of punishment from a lighter form মানে punishmentটো যদিহে suppose ফাঁসিৰ শাস্তি দিছে হেতু কমাই পেলাই কি কৰিব lifetime imprisonment দি দিব তেনেকুৱা okay remission মানে কি হয় it simply reduce the period of sentence যোনটো আমি এতিয়া প্ৰশ্নত পঢ়িলো যে পিৰিয়ডটো কমাই দিয়ে ঠিক আছে যদিহে সাপোজ ধৰক 100 বছৰ মানে লাইফ টাইম ইমপ্ৰিজনমেন্ট দিছিলে হেতু কমাই পেলাই 20 বছৰ কৰি দিলে তেনেকুৱা without changing its character so respite it denotes awarding a lesser sentence in place of one originally awarded due to some special fact such as the physical disability of a convict or the pregnancy of a woman offender মানে যোনটো ৰেস্পাইটত কি কৰে যোনটো অৰিজিনাল সেন্টেন্স থাকে ওকে যেনেকৈ ধৰক কি কৰিলে suppose হেতুৱে ডেথ সেন্টেন্স দিছিলে সেই ডেথ সেন্টেন্সটো কি কৰিব কমাই পেলাই এটা তাতকে কম পানিশমেন্ট এটা দি দিব কিহৰ কাৰণে স্পেশালি ফৰ দা ফিজিক্যাল ডিসেবিলিটি আৰু যোনবিলাক প্ৰেগনেন্সি ওমেন্স থাকে তাৰপৰা ৰেপ্ৰাইভ মানে কি হয় ইট ইমপ্লাইজ এ ষ্টে on the execution of a sentence especially that of a death for a temporary period its purpose is to enable the convict to have time to seek pardon or commutation from the president মানে কি কৰে ৰেপ্ৰাইভে কি কৰে এটা ষ্টে লগাই দিয়ে যিকোনো এটা সেন্টেন্সত স্পেশালি ফৰ ডেথ সেন্টেন্সত যাতে যোনজন কনভিক্ট থাকে তেখেতে পাৰ্ডন বা কমিউটেশনৰ কাৰণে এটা টাইম পায় ওকে নেক্সট in pocket veto the president of India can keep a bill for how much duration so pocket veto absolute veto এইবিলাক কিছুমান প্ৰেসিডেন্টৰ পাৱাৰ হয় হয়নে সো এটা খুলিছে যে পকেট ভিতৰ কাৰণে প্ৰেসিডেন্টে বিল এখন কিমান দিনৰ কাৰণে ৰাখিব পাৰে হেতু হৈ গল ফৰ ইনডেফিনিট পিৰিয়ড ওকে গতিকে অপচন ডি টো শুদ্ধ হ'ব সো এতিয়া আমি সেই পাৱাৰছ খিনি চাই লওঁ when a bill is introduced in parliament can pass the bill and before the bill becomes an act it has to be presented to the Indian president for his approval it's on president of India to either reject the bill return the bill or withhold his assent to the bill the choice of the president over the bill is called his veto power
So veto power of the president of India is guided by the article 111 of the constitution. So veto powers kini quote mention kora ase article 111. So types of vetoes ki absolute veto, the powers of the president to withhold the assent to the bill is termed as his absolute veto. Suspensive veto mane ki hoy, the power of the president to return the bill to the parliament with or without consideration is called suspensive veto. Aru pocket veto to ki hoy, the power of the parliament to not act upon the bill is termed as pocket veto. So egita veto power president or important hoy ইয়াৰ পৰাও প্ৰশ্ন সুধি থাকে. So এখিনি আছিল ইণ্ডিয়ান পলিটি ৰিভিজন সিৰিজৰ পাৰ্ট 2. যদি আপোনালোকৰ ভিডিওটো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰি দিব, লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব. ধন্যবাদ.